High school Hikanto Prekar Hobohumi and Pranjanaso, Paskotirano Benobor Lafkore, Jorhat or Ben Garden, High School Satro, Sahnaj, Anjum, Yasmin, Jelikutise. Amar Hangodi Digonto Hazorikas at Terhote, Punpote Homprosar Agborhesu. আজি ঘোষণা কৰা হাই স্কুল শিক্ষান্ত পৰীক্ষাত ইতিমধ্যে পঞ্চম স্থান দখলৰে কিয়কলৈ জোৰহাটলৈ গৌৰৱ কঢ়িয়াই আনিছে ইতিমধ্যে অঞ্জু ব্যাসমিনে ইতিমধ্যে গৌৰৱ কঢ়িয়াই আনিছে আৰু মোৰ লগত আছে পোনপ্ৰথমে মই অঞ্জু ব্যাসমিনক অভিনন্দন জনাইছো এই মুহূৰ্তত কেনেকুৱা লাগিছে পোনপটীয়াকৈ বহুত ভাল লাগিছে আহা কৰা হৈছিলে নাই কৰা মোৰ একেবাৰে আলহামদুলিল্লাহ বুলি ক'ব লাগিব কাৰণ মই একো এক্সপেক্ট কৰা নাছিলো সবটো আল্লাহ দিছে আল্লাহ দিছে আর কি কেনেকুৱা ধৰণে পোহা শুনা কেনেকুৱা ধৰণে কৰা হৈছিলে কেনেকৈ বুলি কম আৰু অলপ কষ্ট হৈছিলে কাৰণ আমাৰ যোনটো বেটচ আছিলে এটা বহুত ষ্ট্ৰাগল কৰিছিলে বহুত টাইম কম পাইছিলোঁ আমি প্ৰি টেষ্ট অফিচত যোৰহাটৰ কথা কৈছো মই যোৰহাটৰ পিছতো মাত্ৰ 15 ডেজ পাইছিলোঁ আমি পঢ়িবলৈ অলপ দিগদাৰ হৈছিলে আৰু যিহেতু কোন স্কুল বেনগাৰ্ডেন হাই স্কুল বেনগাৰ্ডেন হাই স্কুল কিয়ক বলমা কেনেকুৱা আৰু আৰু যিহেতু খুব সমস্যা জটিল আছিলে স্কুল বন্ধ আছিলে ইতিমধ্যে তুমি এই কথাটো কৈছাই এই এই যিটো ফলাফল এই ফলাফলে কেনেকুৱা মনত আজি আনিছে কেনেকুৱা আনন্দ আনিছে বহুত বেছি ভাল লাগিছে ইয়াৰ পিছত এতিয়া প্ৰিপেয়াৰেশ্যন কি চলি আছে প্ৰিপেয়াৰেশ্যন মই হাই ছেকেণ্ডেৰী পঢ়িম বুলি ভাবিছোঁ হায়াৰ ছেকেণ্ডেৰী কিহত হ'ব ষ্ট্ৰীম কি হ'ব ষ্ট্ৰীম ছায়েন্স ক'ত পঢ়া হ'ব হৈ যায় আজমল চুপাৰ 40 যিহেতু এই মুহূৰ্তত কি কবা একদম পুৱাই এটা ভাল খবৰ লৈ আজি গোটেই যোৰহাটখনকে জিলিকাই তোলা হৈছে যিহেতু নেক্সট এইবাৰে শেষ হ'ব হয়তো মেট্ৰিক পৰীক্ষা এইবাৰে শেষ তোমালোকে শেষৰ মানে বেটচ হবা মানে কি কবা নেক্সট যি জেনেৰেশ্যন আহি আছে তেওঁলোকৰ কাৰণে কি কবা এই মুহূৰ্তত কি ক'ম মানে অলপটোতো কষ্ট হ'বই কষ্ট নোহোৱাকেতো একো নাপায় আৰু কিন্তু মইও নিজেও অকণমান লেজি আছিলোঁ সেইটো নকওঁ অলপ লেজিনেছটোতো থাকিবই মানুহৰ কাৰণে কিন্তু কষ্ট কৰিলেতো হ'বই আৰু যিহেতু এই মুহূৰ্তত কাক ধন্যবাদ দিবা প্ৰথম আল্লাহ তাৰপিছত পেৰেণ্টছ তাৰপিছত ইফালে দশম স্থানত কাছাৰৰ হলি ক্ৰছ এইচ এছ স্কুলৰ বিশ্বদীপ নাথ জিলিকি উঠিছে অনিৰুদ্ধ লস্কৰ আছে তেওঁৰ সৈতে আগবঢ়াইছো হয় এতিয়া মই শিলচৰত আছোঁ আৰু শিলচৰৰ হলি ক্ৰছ স্কুলৰ বিশ্বদীপ নাথ দশম স্থান লাভ কৰিছে বিশ্বদীপ মা কংগ্ৰেচুলেশ্যনছ কি প্ৰিপেৰেশ্যন নিয়েছিলে পজিশ্যন পোৱাৰ জন্য প্ৰিপেৰেশ্যনটো মানে একটাই জিনিস বলবো আমাৰ কনসিস্টেন্সিতেই এই টেন্থ পজিশ্যন এসছে আর পেৰেণ্টছ আর টিচাৰ্ছে হেল্প কৰেছেন ওইসব আর লাকে সব কিছু মিলিয়ে এই টেন্থ পজিশনটা আজকে ফাইনালি হোয়াট ডু ইউ ওয়ান্ট টু বিকাম তুমি কি ইয়ে হতে চাও যে তুমি এখন ইয়োর ফাদার ইজ এ ডক্টর কি এইমস কি তোমার আমার তো ফিউচারে রিসার্চে যাওয়ার ইচ্ছা আছে তো আমার সায়েন্স ম্যাথস ভাল লাগে তো ওই হিসাবে আমি ভাবছি কি বলবে এত ইয়ে করেছো যে দোজ হু আর স্ট্রাগলিং বা ইয়েতে ওদেরকে কি বলবে হাউ টু ক্র্যাক দিস টেন্থ এক্সাম ফার্স্ট এক্সাম কম্পিটিটিভ এক্সাম সিনসিয়ারিটি থাকা উচিত সিনসিয়ারিটি থাকলে মানে চান্সেস বাড়ে থ্যাংক ইউ ধন্যবাদ তো শুনিছে সিনসিয়ারিটি থাকিলে যিকোনো কম্পিটিটিভ এক্সাম ক্র্যাক করব পারে এটো হল কথা